গাইজ, আজি মানে মই বহুত দিনৰ মূৰত এটা ভিডিঅ' লৈ পেলাই আহিছোঁ আপোনালোকৰ ওচৰলৈ। মানে আজি যিহেতু কাতি বিহু, কাতি বিহু মোৰ স্বাস্থ্যবাসীসকলক মোৰ শুভেচ্ছা থাকিল। আৰু আমি এবাৰ বৰ্তমান পথাৰত টেঙা খাব নাপাবলৈ অকণমান মনটো বেয়া লাগি আছে। একো নাই বাৰু, ঘৰতে কৰিছোঁ। আমাৰ প্ৰসাদ ল'বৰ কাৰণে আমাৰ আহিলে নাচি নাচি আমাৰ নাচনী। কি খাবা? কলহে খাবা? বেলেগ একো নোখোৱা? কল ক'ৰপৰা খালা? ক'ৰপৰা খালা? ক'ৰপৰা খালা?